हालेलुया बहुते प्रश्न करे आरु खुदेउ जे केनेदरे बाइबल अध्ययन करिबो लागे केनेदरे बाइबल स्टडी करिले आमी बिखय वस्तु गभीर भाबे आरु सहज सरल भाबे आमी बुझिबो पारिम बहुते प्रश्न करे आरु खुदेउ गतिके ए भिदिअटुत इमान सुन्दर इमान मधुर भाबे उपस्थापन करा होइसे आपनलके खेखय लगे खुनिलेहे भालदरे बुझिबो पारिबो जदि माजते अलमान खुनि एरी दिया तेले एको बुझिबो नुवारिबो गतिके खेखय लगे साबोले मय अनुरोध करिसु आरु बिखेख कय एटा लाइकु दिबोले मय अनुरोध करिसु लाइक दिले मोर मनटु प्रेरणा आरु उत्साह पाबो आगन्तुक दिनत एनेदरे भाल भाल भिदिअबुर आगबढाय थाकिबोर कारणे मोर मन जाबो गतिके लाइक एटाउ दिबोले नापाहरिबो प्रथम कथा होइसे जेतिया आपनलके बाइबेलर काखत जाबो बाइबेलटु कि एने एटा साधारण किताब नहय बाइबेलटु होइसे ईश्वर बाइबेलटु ईश्वर कारण लिखा आसे आदिते वाक्य आसिल आरु वाक्यय स्वयं ईश्वर आरु हे वाक्यबुर कत लिखा आसे अर्थात हे वाक्य कोन हय ईश्वर हय आरु हे ईश्वरटु कत आसे बाइबेलत आसे अर्थात आदिते वाक्य आसिल वाक्यय स्वयं ईश्वर अर्थात हे बाइबेलटु होइसे ईश्वर जेतिया आपनलके बाइबेलर काखत जाबो अर्थात ईश्वर काखत जाबो तेते होले आपनर खास पुसाक जुर आपनलके खलनि करिबो लागबो मैं कैसो आत्मार सज पोशाक जो आपनलके सलनि करिबो लागबो मैं एने शारीरिक शरीर जी आपनलके पिंधि आसे हे सज पोशाक जोर मैं कथा कोना आत्मार सज पोशाक जो आपनलके सलनि करिबो लागबो अर्थात आपनार मन तो सलनि करिबो लागबो प्रथम कथा होइसे बाइबेल तो होइसे बोले बाइबेल तो होइसे आत्मार तरुवाल और हे आत्मार तरुवाल तो आपनलके एने धरिबो नोवारिबो आपनलके बताहत धरिबो नोवारिबो गतिके बताहत धरिबो नोवारे हे आत्मार तरुवाल तो गतिके आपनलके हे तरुवाल तो धरिबोर कारणे कि करिबो लागिबो तार एताय उपाय आसे तार एताय उपाय आसे हे उपाय तो होइसे प्रार्थना हे उपाय तो होइसे प्रे विदाउट प्रे आपुनि हे बाइबेल तो पढ़िबोय नोवारिबो तार बाबे आपनलके प्रे करिबो लागिबो आपुनि जिमान आपुनि ज्ञानी नहक किय आपुनार जिमान बुद्धि नाथक किय आपुनि जिमाने बुद्धिजीवी नहक किय आपुनि बाइबेल तो पढ़िबो नोवारिबो गतिके आपनलके प्रे करिबो प्रार्थना करिबो हे ईश्वर जीवा मोर ज्ञान खंड आपुनि मोक ज्ञान दियक जाते आपनार ए वाक्यटो मय भालदरे बुझिबो पारिम तार कारणे आपुनि मोक ज्ञान दिया तार पिसत ए प्रार्थना करार पिसत आपुनि बाइबेल तो मेलक बाइबेल तो मेरार पिसत दुइ नम्बर प्रसेस तो हबो दुइ नम्बर स्टेप तो हबो डिसिप्लिन लागिबो डिसिप्लिन लागिबो सिजिलता लागिबो नियमानुवर्तिता लागिबो नियमानुवर्तिता सिजिल कि लागिबो डिसिप्लिन कि लागिबो प्रथम तो डिसिप्लिन होइसे एटा होइसे जदि आपुनि मथि परिसे तिहले मथिटु आपुनि गुटे पुस्तकटु आपुनि शेष करक आजि मथि काली जुहन काली प्रकाशित वाक्य काली आदि पुस्तक गीतमाला एनेदरे जहाँ तहाँ पढ़िले नहब सिजिल लागिबो भालदरे डिसिप्लिन लागिबो তেতিয়াহে আপোনালোকে বিষয় বস্তুটো বুজিব পাৰিব যদি মঠি পৰিছে মঠি এক অধ্যায় দুই অধ্যায় তিনি অধ্যায় কৰি গোটেই অধ্যায়টো আপোনালোকে শেষ কৰি দিয়ক মঠি পুস্তকটোকে শেষ কৰি দিয়ক তেতিয়াহে আপুনি মঠিত কি লিখা আছে সেই বিষয়বস্তুটো বুজিব পাৰিব এইটোকে কৈ ডিচিপ্লিন লাগিব পঢ়াৰ ডিচিপ্লিন লাগিব দুই নম্বৰ কথা হৈছে ডিচিপ্লিন লাগিব সময়ৰ ডিচিপ্লিন লাগিব টাইম টেবুলৰ এটা চিডিউল লাগিব কাৰ্যসূচী এটা লাগিব বিশেষকৈ টাইম টেবুল লাগিব কেনেকৈ টাইম টেবুল লাগিব আপুনি আজি ৰাতিপুৱা পঢ়িছে কালি মনেই নগ'ল আপুনি নপঢ়িলে এদিন পঢ়িছে দুদিনৰ পিছত আকৌ পঢ়িছে আৰু এসপ্তাহৰ পিছত পঢ়িছে তেনেকৈ নহ'ব ডেইলি পঢ়িব লাগিব ডেইলি পঢ়িব লাগিব আপুনি ৰাতিপুৱা যদি পঢ়ে তেতিয়া বহুত ভাল কথা চাইন্সেও কয় বিজ্ঞানেও কৈছে যে ৰাতিপুৱা পঢ়িলে আমাৰ মাইণ্ডটো ফ্ৰেছ হৈ থাকে আমাৰ ব্ৰেইনে পটককৈ কেপচাৰ কৰে আমাৰ স্মৰণ শক্তিত পটককৈ থাকি যায় গতিকে ৰাতিপুৱা পঢ়িলে ভাল বুলি কৈছে গতিকে ডেইলি ৰাতিপুৱা পঢ়িবৰ কাৰণে আপোনালোকে চেষ্টা কৰিব যদি সন্ধিয়া পঢ়ে তেতিয়াহ'লে ডেইলি সন্ধিয়া আপুনি এঘণ্টা পঢ়ক আপোনাৰ আজি মঠি পঢ়িছে কালি জোহান পঢ়ক তেনেকৈ এটা এটা ভাল ভাল আপোনালোকে পুস্তকবোৰ পঢ়ি যাওক এইটো এটা চিজিল লাগিব আৰু বিশেষকৈ বহুতেই কি কৰে বহুতেই ভুল কৰে কেনেদৰে ভুল কৰে পঢ়াত ভুল আছে দেই পঢ়াৰ নিয়মত ভুল আছে বহুতেই মনে মনে পঢ়ে বাইবেলটো কিন্তু মনে মনে পঢ়া বস্তু নহয় জোৰ জোৰকৈ পঢ়ক ওচৰত থকা প্ৰতিজন লোকে শুনক তেতিয়াহে আপোনালোকেও বুজিব পাৰিব তেনেদৰে পঢ়িলে আপোনালোকে ভালদৰে বুজিব পাৰিব আৰু এই কথাটো মই এনেই কৈ থকা নাই এইটো বিজ্ঞানেও কৈছে চায়েন্সেও কৈছে যে জোৰ জোৰকৈ পঢ়া আৰু যিটো মনে মনে পঢ়ে তাত বহুত ডিফাৰেঞ্চ আছে কিছুমানে বহুত মনে মনে পঢ়ে নাই এনেই শব্দটো চাই চাই পঢ়ি থাকে অকল সিহে বুজি পায় কিন্তু ওচৰত থকাটো বুজি নাপায় যেতিয়া আপোনালোকে জোৰ জোৰ পঢ়িব আপোনাৰ কাণটোৱে শুনি পাব আৰু শুনাৰ দ্বাৰাই কৈছে বাইবেলত কি লিখিছে শুনাৰ দ্বাৰাই বোলে বিশ্বাস জাগে বুলি কৈছে গতিকে আপোনালোকে বাইবেলটোক আপোনালোকে জোৰ জোৰকৈ পঢ়ক যাতে ওচৰত থকা মানুহজনো শুনি পায় এইটো লাগিব ডিচিপ্লিন লাগিব তিনি নম্বৰ বিষয়টো হৈছে তিনি নম্বৰ ছাগেশ্যনটো হৈছে যে মঠিৰ পৰা ধৰি প্ৰকাশিত বাক্যলৈ এবাৰ উপৰি উপৰি পঢ়ি দিয়ক ঠিক তেনেদৰে আকৌ এবাৰ
আদি পুস্তকৰ পৰা ধৰি প্ৰকাশিত বাক্যলৈ এবাৰ উপৰি উপৰি পঢ়ি দিওঁ। উপৰি উপৰি পঢ়াৰ সময়ত আদি পুস্তকৰ পৰা ধৰি প্ৰকাশিত বাক্যলৈ যেতিয়া আপোনালোকে উপৰি উপৰি পঢ়িব, যি পদসমূহ আপোনালোকক ভাল লাগে সেই পদখিনি আপোনালোকে মাৰ্ক কৰি ৰাখক, কলমৰে আপোনালোকে চিন দি ৰাখক, যাতে পিছত গভীৰভাৱে পঢ়িব পাৰিব। যেতিয়া আপোনালোকে উপৰি পৰি পঢ়াৰ পিছত তেতিয়া মানে আচল বিষয়বস্তুটো আপোনালোকে বুজিব পাৰিব। বিষয়বস্তুটো আচলতে বাইবেলে কি ক'ব বিচাৰিছে, বাইবেলত কি লিখিছে, আদি পুস্তকৰ পৰা ধৰি প্ৰকাশিত বাক্যলৈ এবাৰ উপৰি উপৰি পঢ়িব লাগিব। যি পদসমূহ আপোনালোকক ভাল লাগে সেই পদসমূহ আপোনালোকে কি কৰিব, কলমৰে চিন দি ৰাখিব। নেক্সট কি ক'লোঁ, গভীৰভাৱে পঢ়িব লাগিব। আদি পুস্তকৰ পৰা ধৰি প্ৰকাশিত বাক্যলৈ কি কৰিব লাগিব, গভীৰভাৱে পঢ়িব লাগিব। যিবিলাকে কয় যে নাই মই পুৰণি নিয়মৰটো মই নপঢ়োঁ, মই নতুন নিয়মটোৱেই পঢ়োঁ, তেতিয়া নতুন নিয়মটো পঢ়িব পাৰে, কিন্তু বিশেষকৈ আমি যদি নতুন নিয়ম আৰু পুৰণি নিয়ম দুয়োটাও যদি আমি পঢ়োঁ তেতিয়া আমি ভালকৈ আমি বুজিব পাৰিম। এতিয়া চাৰি নম্বৰ বিষয়টো হৈছে যেতিয়া আপোনালোকে উপৰি উপৰি পঢ়ি যোৱাৰ পিছত, গভীৰভাৱে পঢ়ি যোৱাৰ পিছত এতিয়া কনটেক্সটত পঢ়িব লাগিব। তিনিবাৰ বাইবেল পঢ়িবই লাগিব। এতিয়া কনটেক্সটত কেনেকৈ পঢ়িব আপোনালোকে, কনটেক্সটত পঢ়া মানে হৈছে সন্দৰ্ভত পঢ়া, অৰ্থাৎ প্ৰভুৱে কাক ক'ব বিচাৰিছে, কিহৰ বাবে কৈ আছে, পৰিস্থিতিটো কেনেকুৱা, বতৰ কেনেকুৱা আছিল, মানুহ কিমান আছিল, অতীতত কাক ক'ব বিচাৰিছে, বৰ্তমান কাক কৈ আছে, ভৱিষ্যত কাক ক'ব, এইখিনি আমি সন্দৰ্ভত পঢ়া বুলি কওঁ, কনটেক্সটত পঢ়া বুলি কওঁ। কনটেক্সটত পঢ়িলেহে আমি আচল অৰ্থটো আমি বুজিব পাৰিম, আচল তত্ত্বটো আমি বুজিব পাৰিম। আৰু কনটেক্সটত পঢ়িলেহে আমাৰ জীৱনত আচল উদাহৰণটোৰ লগত আমি মিলাই ল'ব পাৰিম, আমি খাপ খুৱাই ল'ব পাৰিম। আৰু যিবিলাক বাইবেলত লিখা আছে সেই বাইবেলৰ সকলোবোৰ কথা আমাৰ জীৱনত আমি উপলব্ধ কৰিব পাৰিম, আমাৰ জীৱনৰ সৈতে আমি খাপ খুৱাই ল'ব পাৰিম। গতিকে আমি আপোনালোকে কি কৰিব লাগিব, চাৰি নম্বৰ সন্দৰ্ভত পঢ়িবই লাগিব। এতিয়া পাঁচ নম্বৰ, যেতিয়া আপোনালোকে তিনিবাৰ পঢ়িলে, আপোনালোকে ওপৰ এবাৰ পঢ়িলে, এবাৰ গভীৰভাৱে, এবাৰ কনটেক্সটত পঢ়িলে, তিনিবাৰ পঢ়াৰ পিছত আপোনাক এজন লাগিব, শিক্ষক লাগিবই। উইদাউট টিচাৰ আপুনি একোৱেই নাজানিব, কাৰণ বাইবেলত লিখা আছে প্ৰত্যেককে বেলেগ বেলেগ বৰদান দিয়া হৈছে। আপোনাক যদি জ্ঞানৰ বৰদান দিছে তো অন্য কাৰোবাক প্ৰচাৰৰ জ্ঞান দিয়া হৈছে, আপোনাৰ যদি বিশ্বাসৰ বৰদান দিয়া হৈছে তো অন্য কাৰোবাক সুস্থতাৰ জ্ঞান দিয়া হৈছে, আপোনাৰ যদি বিশ্বাসৰ বৰদান আছে তেতিয়াহ'লে কাৰোবাক বুদ্ধিৰ বৰদান আছে, আৰু কাৰোবাক বুজাই দিয়াৰ বৰদান আছে। গতিকে আপোনাৰ কিটো বৰদান আছে আপুনি নিজেই আপোনালোকে অনুমান কৰিব পাৰিব। গতিকে আপোনাক এজন শিক্ষক লাগিব, আৰু সেই শিক্ষকেহে আপোনালোকক ভালদৰে বুজাই দিব পাৰিব। আপোনালোকে ছেমিনাৰ এটেণ্ড কৰক, আপোনালোকে কনফাৰেন্স এটেণ্ড কৰক, আপোনালোকে সভাই মিটিঙে সকলোতে যাওক, আৰু আপোনালোকে জ্ঞান আহৰণ কৰক। আপোনালোকে এজন কি ক'লোঁ মই, এজন শিক্ষক লাগিবই লাগিব। শিক্ষক নহ'লে আপোনালোকে একোৱেই বুজিব নোৱাৰিব, কাৰণ কৈছোঁৱে যে সকলোকে বেলেগ বেলেগ জ্ঞান দিয়া হয়। আপোনাক বা কি জ্ঞান দিছে, আপোনাক বা কি বৰদান দিছে মইতো নাজানো, গতিকে আপোনালোকক এজন কি লাগিব, শিক্ষক লাগিবই লাগিব। এতিয়া এই শিক্ষক হোৱাৰ পিছত যেতিয়া আপুনি এবাৰ উপৰিভাৱে পঢ়িলে, গভীৰভাৱেও পঢ়িলে, এবাৰ কনটেক্সটো পঢ়িলে, সন্দৰ্ভটো পঢ়িলে, আপোনালোকে শিক্ষকৰ পৰাও জ্ঞান ল'লে, ছেমিনাৰৰ পৰাও জ্ঞান ল'লে, আপোনালোকে সভাৰ পৰাও আপোনালোকে জ্ঞান ল'লে, তাৰপিছত এতিয়া আপোনাক লাগিব আপুনি প্ৰচাৰ কৰিব লাগিব। আপোনাৰ সেই সকলোবোৰ জ্ঞান আহৰণ কৰাৰ পিছত, এতিয়া আহৰণ কৰাৰ পিছত আপুনি অন্যকো বিলাই দিব লাগিব। এইটো কিন্তু আচল খ্ৰীষ্টানৰ নিয়ম হয় কৈছে, এইটো কিন্তু আচল খ্ৰীষ্টানৰ নিয়ম, আৰু বাইবেলে সেইটোৱে শিকাইছে। যদি আপোনাৰ জ্ঞান আছে তেতিয়াহ'লে আপোনালোকে বিলাই দিয়ক, নহ'লে আপোনালোকৰ সেই জ্ঞানটো নষ্ট হৈ যাব বুলি বাইবেলে কৈ আছে। গতিকে আপোনালোকে সকলোবোৰ জ্ঞান লোৱাৰ পিছত আপোনাৰ জ্ঞান আৰু অধিক হৈ যাবৰ কাৰণে সেই জ্ঞানটো আপোনালোকে অন্যক বিলাই দিব লাগিব, অন্যক শ্বেয়াৰ কৰিবই লাগিব। আপোনালোকে যদি অন্যক শ্বেয়াৰ নকৰে তেতিয়াহ'লে সেই জ্ঞানটো আপোনাৰ যিমান আছিল আপোনালোকৰ সেই জ্ঞানটো ডেড হৈ যাব, মৃত্যু হৈ যাব বুলি বাইবেলে কৈছে। গতিকে আপোনালোকে যিমান জ্ঞান আহৰণ কৰিব আপোনালোকে সিমানে অন্যকো বিলাই দিয়ক, তেতিয়া আপোনালোকৰ স্মৰণ শক্তি বাঢ়িব, আপোনাৰ বহুত জ্ঞান বাঢ়ি যাব। বাইবেলে সেইটোৱে ক'ব বিচাৰিছে, আপোনাৰ যিমান জ্ঞান আছে সেই জ্ঞানসমূহ অন্যকো শ্বেয়াৰ কৰক বুলি বাইবেলে ক'ব বিচাৰিছে। গতিকে আমি এই ভিডিঅ'টোত আমি কি বুজিব পাৰিলোঁ, কেনেদৰে আমি বাইবেল ষ্টাডি কৰিব লাগে, কেনেদৰে বাইবেল অধ্যয়ন কৰিব লাগে। প্ৰথম কথা হৈছে প্ৰাৰ্থনা কৰিবই লাগিব, উইদাউট প্ৰাৰ্থনা আমি একো কৰিব নোৱাৰোঁ, আমি প্ৰাৰ্থনা কৰিবই লাগিব। দুই নম্বৰ কথা হৈছে ডিচিপ্লিন লাগিব, ডিচিপ্লিন আমি কি লাগিব, আমাৰ সময়ৰ ডিচিপ্লিন লাগিব। দুই নম্বৰ কৈছে পঢ়াৰ আমাৰ ডিচিপ্লিন লাগিব। তিনি নম্বৰ কথা কৈছে একদম আপোনালোকে উপৰি উপৰি পঢ়িলেও, দুই নম্বৰ আপোনালোকে গভীৰভাৱে পঢ়ক, তিনি নম্বৰ আপোনালোকে কনটেক্সটত পঢ়ক বুলি ক'লোঁ, চাৰি নম্বৰ কনটেক্সটত পঢ়ক বুলি ক'লোঁ, সন্দৰ্ভত পঢ়িব লাগিব কৈছোঁ, পাঁচ নম্বৰ কৈছোঁ এজন শিক্ষক এজন দৰকাৰ আছে কৈছোঁ, শিক্ষকৰ অবিহনে আপোনালোকে একো কৰিব নোৱাৰে বুলি কৈছোঁ, শিক্ষক এজন লাগিব। ছয় নম্বৰ ক'লোঁ এজন কাৰোবাক আপোনালোকে শিক্ষা দিবই লাগিব, কাৰোবাক শিক্ষা নিদিলে আপোনাৰ জীৱন একোৱেই নহয় বুলি ক'লোঁ, আপোনাৰ যিমান জ্ঞান আছে আপুনি সকলোকে শ্বেয়াৰ কৰিবই লাগিব বুলি ক'লোঁ, তেতিয়াহে আপোনালোকে বাইবেলৰ আচল অধ্যয়ন
অধ্যয়নটো আপোনালোকে কৰিব পাৰিব, অৰ্থাৎ বাইবেলত কি লিখা আছে আসল তত্ত্বটো বুজিব পাৰিব, অৰ্থাৎ ঈশ্বৰ কেনেকুৱা সেই কথাটো আপোনালোকে বুজিব পাৰিব। আশা কৰোঁ সকলোৱে বুজি পালে, গতিকে এই ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব, অন্যকো শ্বেয়াৰ কৰক যাতে অন্যও যাতে এই জ্ঞানৰ বিষয়ে বুজি পায়, কেনেদৰে বাইবেল অধ্যয়ন কৰিব লাগে অন্যও যাতে বুজিব পাৰে, আপোনালোকে তাৰ বাবে আপোনালোকে শ্বেয়াৰ কৰিব। সকলোকে ঈশ্বৰে আশীৰ্বাদ কৰক। প্ৰেজ দ্য লৰ্ড। যীশু ইয়াত আছো, স্তুতি কৰো।